গণতন্ত্র হত্যা নচলিব দলিত বিরোধী বিজেপি সরকার হাই হাই দলিত বিরোধী বিজেপি সরকার হাই হাই গণতন্ত্র হত্যা নচলিব দলিত বিরোধী বিজেপি সরকার হাই হাই দলিত বিরোধী বিজেপি সরকার হাই হাই যি ধরনের হোহল্লা হয়েছে আপনি জানে কেৰালাৰ যেতিয়া পৌৰ নিগমৰ নিৰ্বাচন হৈছিল তাত বিজেপিৰ অৱস্থা নাই ইয়াত আমাৰ বেয়া হৈছে পশ্চিমবংগত বিজেপিৰ অৱস্থা কি বিজেপিটো কেন্দ্ৰত আছে আপোনাৰ উৰিষ্যাত আপোনাৰ খবৰ ল'ব সকলোৱে উৰিষ্যাতটো বিজেপি আমাৰ যিটো অৱস্থা উৰিষ্যাৰ সেইটো হৈছে তামিলনাডু কেৰালাত সেইটো হৈছে হাৰিছোঁ আমি বহুত জিকিছোঁ বহুত হাৰিছোঁ এইখিনি আমি আলোচনা কৰিছোঁ এতিয়া আমি ঠিকে আছে যিটো হৈছেটো সকলোৱে দেখিছে মেটাৰলৈ আত্মমন্থন হৈছে বিশেষকৈ জিগনেশ মেৱানীৰ মেটাৰৰ ওপৰত আপোনালোকৰ চি এল পিৰ পি চি চি প্ৰেচিডেণ্টে ইতিমধ্যে কমেণ্ট দিছে অহাকালি আমি এক্সেলেঞ্চি গভৰ্ণৰ ওচৰতো যাম গতিকে আগন্তুক সময়ত দলটোক শক্তিশালী কৰিব লাগিব বেয়া দিনটো এপইণ্টমেণ্টৰ কাৰণে এতিয়া এপ্লাই কৰিব এপইণ্টমেণ্ট টাইম হৈ যাব বেয়া দিনটো থাকে ভাল আৰু বেয়া দিন দুটাই থাকে আৰু ভাল আৰু বেয়া দিনক যোনে টিকি থাকিব নোৱাৰে সেই ৰাজনীতি কেনেকৈ কৰিব ৰাজনীতি কৰিব লাগে ভাল বেয়া দিন দুটাই আপোনালোকে মোৰ জীৱনৰ বাটত নিবৰুৱা কলেজৰ ছাত্ৰ একতা সভাৰ সময়ৰ পৰা ইয়াত থিয় হৈ থকা বহুতে মোক দেখা পাইছে হয়তো কিবা পলিচি প্লানিঙত আমাৰ ভুল আছে আমি সেইবিলাক আত্মমন্থন কৰিব লাগিব ৰাইজে মনপত হোৱা কিছু পলিচি লৈ আমি আকৌ আগবাঢ়িব লাগিব আগবাঢ়ি যাম এইটোতো আমি আত্মমন্থন কৰিছোঁ আজি মহামহিম সভাপতি মহোদয় আমাৰ চি এল পি লিডাৰ আমাৰ ভালেখিনি বিধায়ক আমি আছিলোঁ প্ৰায় দুঘণ্টাজোৰা আমাৰ আলোচনা হৈছে আৰু আলোচনা হ'ব আমাৰ ভাৰতবৰ্ষৰ এখন চিন্তন শিবিৰ গোটেই ভাৰতবৰ্ষৰ বহুকেইটা বিষয়ক লৈ জয়পুৰত হ'বলৈ গৈ আছে অহা 13, 14, 15 তাতো ভাৰতবৰ্ষৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ বিভিন্ন মেটাৰ লৈ তাত আলোচনা হ'ব তাৰ কাৰণেও পৰিক্ৰমা চলি আছে আমি যিখিনি ডেকা এম এল এ আছোঁ আৰু যিখিনি আমাৰ ইয়ংছ আমাৰ মানে ৰিপৰ্টিঙৰ লগত জড়িত তেওঁলোকে আমাক বহুত ভাল পায় বাকে প্ৰকাৰে ক'ৰবাত নহয় ক'ৰবাত নামটো সোমাই দিয়ে ফটোখন ওলাই ভাল পায় আৰু এনেকৈ ওলাই থাকিলে আমি বেয়া নাপাওঁ ওলাই থাকিব কি হ'ল আমি আমাৰ কাম কৰি থাকিম নিউজ ওলাই থাকিব আৰু নিউজৰ চৰ্চাত কোন থাকে নিউজৰ যিটো টাইম ফ্ৰেম তাৰোতো মূল্য আছে এটা টিভিৰ টাই যিখন পৰ্দা এইখনৰ কি মূল্য হয় নেকি বহুত ভেলুয়েবল হয় তাত যদি কাৰোবাৰ মুখখন ওলাই কিবা এটা বিষয় লৈ তাক ওলাই এইটোতো আমাৰ এইটোতো বহুত বহুত ভাগ্যৱান মানুহে ওলাবই পৰা নাই আমি ওলাই থাকোঁ গতিকে আশীৰ্বাদ আমাৰ ওপৰত ৰাখিব ভাৰতীয় জাতীয় কংগ্ৰেছৰ পৰা থাৰ্ড টাইমৰ কাৰণে এম এল এ হৈছোঁ গণতন্ত্ৰ হত্যা নচলিব দলিত বিৰোধী বিজেপি চৰকাৰ হাই হাই দলিত বিৰোধী বিজেপি চৰকাৰ হাই হাই গণতন্ত্ৰ হত্যা নচলিব দলিত বিৰোধী বিজেপি চৰকাৰ হাই হাই দলিত বিৰোধী বিজেপি চৰকাৰ হাই হাই যি ধৰণে হোহল্লা হৈছে আপুনি জানে কেৰালাৰ যেতিয়া পৌৰ নিগমৰ নিৰ্বাচন হৈছিল তাত বিজেপিৰ অৱস্থা নাই ইয়াত আমাৰ বেয়া হৈছে পশ্চিমবংগত বিজেপিৰ অৱস্থা কি বিজেপিটো কেন্দ্ৰত আছে আপোনাৰ উৰিষ্যাত আপোনাৰ খবৰ ল'ব সকলোৱে উৰিষ্যাতটো বিজেপি আমাৰ যিটো অৱস্থা উৰিষ্যাৰ সেইটো হৈছে তামিলনাডু কেৰালাত সেইটো হৈছে হাৰিছোঁ আমি বহুত জিকিছোঁ বহুত হাৰিছোঁ এইখিনি আমি আলোচনা কৰিছোঁ এতিয়া আমি জিৰ' সেইটো কথাৰ কাৰণে ঠিকে আছে যিটো হৈছেটো সকলোৱে দেখিছে